ভূপেনদাহঁতৰ এটা এটা গানত অসমৰ ইতিহাস জড়িত হৈ আছিলে। পটভূমি এনেকুৱা আছিলে যে তাত সাত ভনীৰ কথা, প্ৰত্যেকটো ষ্টেটৰ কথা থাকে। ক'ৰবাত যুদ্ধ লাগিলেও ভূপেনদাৰ গান ওলায়, ক'ৰবাত বাংলাদেশৰ শেখ মুজিবুৰৰ হেৰি হ'লেও সংগ্ৰামী সত্তা লৈ ভূপেনদা লিখে জয় জয় নৱজাত বাংলাদেশ, জয় জয় মুক্তি বাহিনী আকৌ কৰে। আকৌ সমন্বয়ৰ সেতুটো বান্ধিবলৈও হেমাংগ বিশ্বাসৰ দৰে শিল্পীৰ লগত যেতিয়া গণনাট্য সংঘ আছিলে, আমি খুব সৰুৰ পৰাই কিন্তু সেইবিলাক দেখিয়ে ডাঙৰ হৈছোঁতো। আমাৰ সেইকাৰণে মনৰ চিন্তা, বৌদ্ধিক বিকাশ অলপ চাগে বেলেগ ধৰণৰ হ'ল। সেই যে দেখিলোঁ যে কিমান ধুনীয়া ভূপেনদা গংগা পদ্মা একাকাৰ কৰিলে, হা লিখি তাৰপিছতে ভাবিলোঁ, চিন্তা কৰিলোঁ, ভূপেনদা কলকাতাত ইমান সুন্দৰ এটা প্ৰতিষ্ঠা পাইছে, আকৌ মুম্বাইলৈ কিয় যায়? কিন্তু পৰৱৰ্তী সময়ত গম পালোঁ যে নহয়, ভূপেনদা অসমক বিশ্বৰ দৰবাৰত লৈ ফুৰিব খুজিছে। কাৰণ ৱৰ্ল্ডক, পৃথিৱীখনততো আমি আনিব নোৱাৰোঁ অসমৰ ওচৰত, সৰু আমাৰ ঠাই এখন, কিন্তু বিশ্বৰ দৰবাৰত আমি অসমক লৈ যাব পাৰোঁ। যাৰ কাৰণে ভূপেনদাৰ বিখ্যাত গান মানুহে মানুহৰ বাবে, তাৰ বঙালী হৈ গ'ল মানুষ মানুহৰ জন্য, ইনচা ইনচা কে লিয়ে কলকাতাত গুচি গ'লোঁ, মই এটি যাযাবৰ, সেই আমি এক যাযাবৰ, তেনেকৈ তেনেকৈ ভূপেনদাক দেখিলোঁ। প্ৰত্যেকটো অনুবাদ ভূপেনদাক কৰাই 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 এই ঘূৰি ফুৰিছে, ভ্ৰমি আছে। তো সেই কথাখিনি লৈ পেলাই মই দেখিলোঁ আমাৰ পৰিয়ালত কিন্তু সেই বস্তুটো, জয়ন্ত হাজৰিকাও গীত লিখা নাছিলে, জয়ন্ত হাজৰিকা বহুত গীতিকাৰৰ গীত গাইছে, কিন্তু তাৰ ভিতৰত ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ বাইদেউৰ লগতে যুগ্ম প্ৰচেষ্টা এটা সাংঘাতিক পৃথিৱীত মানে মনমোহা গীতৰ সৃষ্টি হৈ গ'ল। কিন্তু তাৰপিছত মই ময়ূখক দেখিলোঁ, সি গীত লিখিব আৰম্ভ কৰিলে। সি যে আজি কৈ আছে যে মই গুজৰাটত গ'লোঁ, অমুক দেখিলোঁ, হৈ গ'ল নহয়, সেইবিলাক যে কৈ আছে, সেইবিলাক পটভূমি দেখিয়ে কিন্তু সি লিখিলে, চকুৱে যদি কথা কয় শব্দ কিয়নো লাগে, অজানিতে যদি ভুল হয় ক্ষমা কিয়নো লাগে। নহয় এইমাত্ৰ এটা গীত সি গাইছে যে যদু হৌ তৰাবোৰে আহি সোধে মোক বাৰে বাৰে আহি, এইটো নিৰ্মলপ্ৰভা বৰদলৈ তাৰ সুৰত লিখি দিলে। তাৰ জীৱনৰ সৌভাগ্য বুলি মই ভাবোঁ যে বাইদেৱে তাৰ পৰৱৰ্তী সময়তো বাইদেউ আমাক এৰি গুচি গ'ল, কিন্তু তাৰ কাৰণে এটা হ'লেও গীত লিখি থৈ যাব পাৰিলে। গতিকে সেইবোৰ কথালৈ আজিৰ দিনটো মোৰ কাৰণে এটা বিশেষ দিন, আৰু মই ভাবোঁ যে আমাৰ এই যে এটা পৰিয়ালৰ যে এটা পৰিক্ৰমা, তাত কিন্তু ময়ূখে লেগেচিটো ৰাখিব লাগে। মই মাক হিচাপত বুলি নহয়, মই ভাবোঁ আজি ভূপেন হাজৰিকা, জয়ন্ত হাজৰিকা, পৰৱৰ্তী সময়ত মই, মনীষা হাজৰিকা, আমাৰ পৰিয়ালৰ আৰু যদি আমি এক্সটেণ্ড কৰোঁ তেতিয়া সমৰ হাজৰিকা, সুদক্ষিণা বাইদেউ, দিলীপ, হয়নে, আমাৰ পৰিয়ালটো চব গানৰে, তাৰে মাজত এগৰাকী লিখিছিলে বলেন হাজৰিকা, ভূপেনদাৰ এগৰাকী ভাতৃয়ে। তাৰপিছত কিন্তু গীত লিখা আৰম্ভ কৰিছে ময়ূখে, আৰু মই দেখি আহিছোঁ যে লিখা গীতবোৰ অকণমান মন চুই গৈছে মানুহৰ, সুধে এতিয়া ষ্টেজত উঠিলোঁ, মঞ্চত উঠিলোঁ, যদি খুতৰাবোৰে লাগে মোক, চকুৱে যদি কথা কয় লাগে, তো সেইবোৰ কথালৈ মই আজি সঁচাকৈ গৰ্বিত যে যদি সেই লিখনিটো ভূপেনদাই এটা সময়ত কৈছিলে মোক, তাক দি দিবি মোৰ গীতাৱলী, এখন গীতৰ ৰচনাৱলী দি দিবি, তাত শব্দৰ ভাণ্ডাৰ আছে, সি বৰ সুন্দৰকৈ লিখিছে গানটো। আৰু সেই চকুৱে যদি কথা কয় সেই গীতটি ৰিলিজো ভূপেনদাই কৰিছিলে 2009 চনতে। তো গতিকে সেইবিলাক আশীৰ্বাদ লৈ পেলাই সি আগবাঢ়ি গ'লে মোৰ ভাল লাগিব। আৰু অকল মোৰ নহয়, মই ভাবোঁ ভূপেনদা হওক, ভূপেনদাকো গৰ্বেৰে গৈছিলে মোৰ লাইনটো এটাই ভূতি জালিলে, সেইটো হ'ল মাছ কমিউনিকেশ্যন। ভূপেনদা পঢ়িছিলে, সি সৰুৰ পৰা কৈছিলে বৰ্তা যিটো পঢ়িছে সেইটো পঢ়িম, তেতিয়া কি পঢ়িম নাজানো আৰু তেতিয়া, কিন্তু পঢ়িব সেইটো হৈ, তেতিয়া ৰাখিলে কথা, ভূপেনদা খুব তাৰ কাৰণে সন্তুষ্ট। আৰু জয়ন্ত হাজৰিকা বাপেকে দেখা নাপালে একো, সেইটো মোৰ সাংঘাতিক দুখ এটা থাকি গ'ল, কিন্তু যদি ভাবোঁ আমি মানুহ ক'ৰবাত যদি আছে তেতিয়া তাৰ পৰাও তাক আশীৰ্বাদ দিয়ক, সেইটাকেই ভাবোঁ আৰু।